আবকারী কেলেঙ্কারি বনাম সারদা কেলেঙ্কারি। আবকারী কেলেঙ্কারি বনাম লুই বার্জার কেলেঙ্কারি। মনীষ সিসোদিয়া বনাম হিমন্ত বিশ্বকর্মা। আবকারী কেলেঙ্কারির অভিযোগক লৈ উত্তাল দিল্লী। দিল্লির উপমুখ্যমন্ত্রী মনীষ সিসোদিয়াক সিবিআই তলব, তার পাছতেই উত্তাল দিল্লী। সিবিআইৰ জাননী পোৱাৰ পাছত পুৱাই মনীষ সিসোদিয়া ওলাল মাতৃৰ আশীৰ্বাদ লৈ, পত্নীয়ে পিন্ধাই, তাৰ পাছত উপস্থিত হল আম আদমি পাৰ্টিৰ কাৰ্যালয়ত। দলীয় কাৰ্যালয়ৰ পৰা নেতাসকলৰ সৈতে ৰাওনা হল ৰাজঘাটত। ৰাজঘাটত মহাত্মা গান্ধীৰ সমাধিত শ্ৰদ্ধাঞ্জলি জনাই মনীষ সিসোদিয়া উপস্থিত হল সিবিআইৰ কাৰ্যালয়ত। সিবিআইৰ কাৰ্যালয়ৰ বাহিৰত আম আদমি পাৰ্টিৰ ধৰ্ণা। আটক সাংসদ সঞ্জয় সিং, তাৰ মাজতে ওলাল হিমন্ত বিশ্ব শৰ্মাৰ প্ৰসংগ। আপৰ কাৰ্যালয়ত মুখ্য মুখপাত্ৰ সৌৰভ ভৰদ্বাজৰ সংবাদমেল। সংবাদমেলত ওলাল অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰসংগ। জিনকে ওপৰ ভ্ৰষ্টাচাৰ কে ইলজাম লগাই গৈ ভাৰতীয় জনতা পাৰ্টী নে পুৰা কেম্পেইন হিমন্ত বিশ্ব শৰ্মা কে খিলাফ খড়া কিয়া। শাৰদা চিট স্কেম আৰু ৱাটাৰ স্কেম কে আৰোপ লগাই বুকলেট ছাপি सबसे बड़ा भ्रष्टाचारी बताया। फिर हेमंत बिस्व शर्मा आज भारतीय जनता पार्टी के असम के मुख्यमंत्री हैं। हाय, आम आदमी पार्टी प्रत्याक्रमण लक्ष्य हो पड़े असमर मुख्यमंत्री डॉक्टर हिमंत बिस्व शर्मा। असमर मुख्यमंत्री डॉक्टर हिमंत बिस्व शर्मार विरुद्धे उत्थापन हुई देश कपुआ शारदा केलेंकारी अभियोग। सीबीआई जेरार सम्मुखीन हुई हिमंत बिस्व शर्मा। বিজেপিয়ে দিছিল হিমন্ত বিশ্ব শর্মাক জেলত ভরার খুন্তা। কেবল সারদাতেই শেষ নহয় এই অধ্যায়। বিজেপির মন্ত্রী সর্বানন্দ সোনোয়াল কিরেণ রিজিজুয়ে দিল্লীত সম্বোধন করেছিল সংবাদমেল। কংগ্রেস শাসিত রাজ্যের দুর্নীতির তালিকাত সন্নিবিষ্ট করা হয়েছিল অসমৰ পানি যোগান প্রকল্পত সংঘটিত কেলেঙ্কারির প্রসঙ্গ। আমেরিকার কোম্পানি লুই বার্জারে উৎকুষ্টি গুৱাহাটীর পানি যোগান প্রকল্পের ঠিকা লওয়ার বাতরিয়ে আমেরিকার সংবাদ মাধ্যমরও শিরোনাম দখল করেছিল। সেই কেলেঙ্কারিত ডক্টর হিমন্ত বিশ্ব শর্মা জড়িত থাকার অভিযোগ উত্থাপন করেছিল সর্বানন্দ সোনোয়াল আর কিরেণ রিজিজুয়ে। তারপর ব্রহ্মপুত্রর বুকুলে বহুত পানি বই গেল। হিমন্ত বিশ্ব শর্মায় বিজেপিত যোগদান করে অসমের মুখ্যমন্ত্রী হল। কিন্তু কাললৈ যেন রই গেল সারদা আর লুই বার্জারের প্রসঙ্গ। আজি দিল্লীত আম আদমি পার্টিয়ে আকৌ উত্থাপন করলে হিমন্ত বিশ্ব শর্মার অতীতর প্রসঙ্গ। মনীষ সিসোদিয়া কই হিমন্ত বিশ্ব শর্মা নেই, कोई मुकुल रॉय नहीं है, कोई अजीत पवार नहीं है, जिनके ऊपर भ्रष्टाचार के इल्जाम लगाए गए। भारतीय जनता पार्टी ने पूरा कैंपेन हेमंत बिस्व शर्मा के खिलाफ खड़ा किया। शारदा चिट स्कैम और वाटर स्कैम के आरोप लगाए, बुकलेट छापी, सबसे बड़ा भ्रष्टाचारी बताया। फिर हेमंत बिस्व शर्मा आज भारतीय जनता पार्टी के असम के मुख्यमंत्री हैं। এইদৰে মনীষ সিসোদিয়াক সিবিআইৰ তলবৰ পাছতেই আপ নেতাৰ মুখত শুনা গল হিমন্ত বিশ্ব শৰ্মাৰ দুৰ্নীতিৰ প্ৰসংগ। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।